নমস্কাৰ আপুনি চাইছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী দিশপুৰৰ মাজমজিয়াতে শিশু অপহৰণৰ ঘটনা ধৰা পৰাৰ আশংকাত অপহৰণ কৰিও পেলাই থৈ গল দুৰ্বৃত্তৰ শিশুটিক খানাপাৰা ডিপিএছৰ এজন চতুৰ্থ শ্ৰেণীৰ ছাত্ৰক অপহৰণ জনতা ভৱনৰ সমীপৰ খেলপথাৰৰ পৰাই অপহৰণ কৰি নিছিল মুখাধাৰী দুৰ্বৃত্তই ৰাজ্যিক বিজেপিত শীঘ্ৰে নেতৃত্বৰ সাল সলনিৰ সম্ভাৱনা বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাক অব্যাহতিৰ সম্ভাৱনা নতুনকৈ স্থলাভিষিক্ত হ'ব পাৰে স্বপ্না বনিয়া অথবা পূৰৱী ৰয় স্বপ্না বনিয়া এছ চি মৰ্চাৰ উপসভানেত্ৰী আৰু পূৰৱী ৰয় মহিলা মৰ্চাৰ সাধাৰণ সম্পাদিকা বিদ্ৰোহী শক্তিৰ আক্ৰমণত নিহত বাৰ্মিজ আৰ্মীৰ ব্ৰিগেডিয়াৰ জেনেৰেল আং জাও লিন নিহত ব্ৰিগেডিয়াৰ জেনেৰেলৰ মৃতদেহ বাৰ্মিজ আৰ্মীৰ হাতত গতাই দিবলৈ সাজু বিদ্ৰোহী এই সম্পৰ্কত কোনো সঁহাৰি জনোৱা নাই বাৰ্মিজ সেনা কৰ্তৃপক্ষ বাৰ্মিজ আৰ্মীৰ পৰা কাউলিন দখল কৰাৰ পিছতে বিদ্ৰোহী গোটৰ প্ৰথমখন চৰকাৰ গঠন কাউলিনত প্ৰথমখন জিলা পৰ্যায়ৰ চৰকাৰে পৰিচালিত কৰিলে চহৰ বাৰ্মিজ আৰ্মীৰ পৰা দখল কৰিছিল চহৰখন বাৰ্মিজ আৰ্মীৰ চৰকাৰৰ পৰা আহি প্ৰশাসনিক বিষয়াৰো যোগদান চৰকাৰত তিনিচুকীয়াৰ মাকুমাত সংঘটিত হ'ল ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী যাত্ৰীবাহী বাছৰ খুন্দাত ভাগি পৰিল ৰেল গেট তিনিচুকীয়াৰ মাকুমাত সংঘটিত হৈছে ঘটনা ইণ্টাৰচিটি ৰেল অহাৰ সময়তে বাছখনে গেট ভাঙি পাৰ হ'বলৈ চেষ্টা কৰিছিল মৰাণৰ বলাইত সংঘটিত হৈছে বনৰীয়া মহৰ আক্ৰমণৰ ঘটনা বলাই নাওজান গাঁৱত দুজন লোকক বনৰীয়া মহে আক্ৰমণ কৰে স্কুটিৰে গৈ থকা অৱস্থাত আক্ৰমণ কৰাত লোক দুজন গুৰুতৰভাৱে আহত দুয়োজনকে হাস্পতালত ভৰ্তি উচ্চতম ন্যায়ালয়ত বৃহস্পতিবাৰে ভিত্তিবৰ্ষ সম্পৰ্কত তৃতীয় দিনাৰ শুনানি গ্ৰহণ কৰে ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰৰ হৈ তুষাৰ মেহতাই 1971 চনক ভিত্তিবৰ্ষ হিচাপে যুক্তি আগবঢ়ায় উচ্চতম ন্যায়ালয়ে এই সম্পৰ্কত চৰকাৰক বিচাৰিছে পাঁচটা প্ৰশ্নৰ শপতনামা যোগে উত্তৰ অহা 12 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাত 13 মাৰ্চলৈ অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা প্ৰথম দিনা ইংৰাজী বিষয়ৰ পৰীক্ষা এই কথা জানিবলৈ দিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে মধ্য গাজাৰ এটা শৰণাৰ্থী শিবিৰত বোমা বৰ্ষণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে বৃহস্পতিবাৰে পুৱাৰ ভাগত বোমা বৰ্ষণ কৰা শিবিৰটোত থকা কেইবাজনো পেলেষ্টাইনী নাগৰিক নিহত ইজৰাইলৰ এই ঘটনাক গৰিহণা দিছে কেইবাখনো দেশে আগন্তুক মাৰ্চ মাহতে লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব মাৰ্চ মাহত নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰো নিৰ্ধাৰিত সময়ৰ পূৰ্বে দেশত সাধাৰণ নিৰ্বাচন হ'ব ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহতে অধিসূচনা জাৰি কৰাৰ সম্ভাৱনা ৰহস্যজনক পৰিস্থিতিত মৃতদেহ উদ্ধাৰ মহাদেৱ এপৰ অভিযুক্তৰ পিতৃৰ ছত্তীশগড়ৰ মহাদেৱ এপ কেলেংকাৰীৰ অভিযুক্তৰ পিতৃ অসীম দাসৰ মৃতদেহ উদ্ধাৰ দুৰ্গ জিলাৰ এখন গাঁৱত উদ্ধাৰ অন্যতম অভিযুক্তৰ মৃতদেহ ড্ৰাগছৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ অভিযান হেঙেৰাবাৰীৰ গণপতি এনক্লেভত ক্ৰাইম ব্ৰাঞ্চ আৰু দিশপুৰ আৰক্ষীৰ অভিযানত 33 গ্ৰাম কোকেইন আৰু 11 গ্ৰাম MDMA জব্দ দিগ্বিজয় নভিছ আৰু কুন্দন ঠাকুৰ নামৰ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ 2 সৰবৰাহকাৰীৰ পৰা জব্দ 3 বিলাসী বাহন 3 মোবাইল আৰু নগদ ধন সাহিত্যিক সাংবাদিক দিগন্ত ওজাৰ 22 গজৰ যুঁজাৰু শীৰ্ষক ব্যতিক্ৰম ধৰ্মী গ্ৰন্থ মুকলি বৃহস্পতিবাৰে উন্মোচন কৰে সাহিত্যিক জ্যেষ্ঠ সাংবাদিক মনোজ কুমাৰ গোস্বামীয়ে অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকী বিশিষ্ট ব্যক্তিৰ লগতে News18 অসম নৰ্থইষ্টৰ সম্পাদক পৰাগমণি আদিত্য পুনৰ 4 দিনৰ আৰক্ষীৰ জিম্মাত বক্ৰপথেৰে চাকৰি লোৱা ৰাকেশ দাস এ পি এছ চি কেলেংকাৰীত অভিযুক্ত ৰাকেশ দাস পূৰ্বে 7 দিনৰ আৰক্ষীৰ জিম্মাত আছিল ৰাকেশ দাস বৃহস্পতিবাৰে পুনৰ ৰাকেশ দাসক হাজিৰ কৰোৱা হৈছিল আদালতত অন্ত পৰিল গুৱাহাটীৰ বাজপেয়ী ভৱনত অনুষ্ঠিত মুখ্যমন্ত্ৰীৰ বৈঠক অগপৰ দখলত থকা 3 সমষ্টিৰ কাৰ্যকৰ্তাৰে বৈঠক আমগুৰি দেৰগাঁও টিয়কৰ কাৰ্যকৰ্তাৰে বৈঠক সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পাছত সাংগঠনিক জটিলতা দূৰ কৰাৰ বাবে অনুষ্ঠিত হয় এই বৈঠক মাত্ৰ 20 টকাৰ বাবে পাচলি বিক্ৰেতাক হত্যা হোজাই মুগাচেনিক গাঁৱত নৃশংস ঘটনা নিহত লোকজন নুৰুল আমিন বাছাৰ বুলি প্ৰকাশ আৰক্ষীৰ জালত নয়ন ঘোষ নামৰ যুৱকজন যুৱকজনে পাচলি বিক্ৰেতাজনক আদায় দিয়া নাছিল 20 টকা আজি মিজোৰামৰ নতুন মুখ্যমন্ত্ৰীৰূপে শপত ল'ব জে ডি এমৰ নেতা লাল দহোমাই পুৱা 11 বজাত ৰাজভৱনত শপত গ্ৰহণ অনুষ্ঠান ৰাজ্যপাল ডঃ হৰিবাবুৱে শপত বাক্য পাঠ কৰাব প্ৰাক্তন আই পি এছ লাল দহোমাক লাল দহোমাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসকলেও ল'ব শপত মংগলদৈত উদ্ধাৰ 12জন শিশু শ্ৰমিক দৰং জিলা শিশু সুৰক্ষা বিভাগ জিলা শ্ৰম বিভাগ দৰং জিলা প্ৰশাসন আৰু বেচৰকাৰী সংস্থা সত্ৰৰ যৌথ অভিযানত মংগলদৈৰ দৈনিক বজাৰৰ পৰা উদ্ধাৰ শিশু শ্ৰমিকসকলক মংগলদৈৰ বিভিন্ন গেৰেজ তথা ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা শিশু শ্ৰমিকসকলক উদ্ধাৰ কৰি শিশু কল্যাণ সমিতিৰ হাতত চমজাই দিয়ে
গোচৰ ৰুজুৰ বিনিময়ত কুকুৰা বিচাৰে বটদ্ৰৱা আৰক্ষী বটদ্ৰৱা থানাৰ এ এছ আই পিংকু ফুকনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ এ এছ আই পিংকু ফুকনৰ বিৰুদ্ধে অভিযোগ তাফাজুদ্দিন নামৰ এজন লোকৰ এজাহাৰ দাখিল কৰিবলৈ যোৱা লোকৰ পৰা ললে 500 টকা আৰক্ষীৰ গাড়ী তেল খৰচৰ নামত 500 টকা আদায় বিডিপি সম্পাদক আব্দুল হুছেইনে টকা লোৱাৰ অভিযোগ খকুৱা আৰক্ষী দালালৰূপী গাঁওৰক্ষী বাহিনীৰ সম্পাদকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান ভুক্তভোগী পৰিয়ালৰ বিদ্রোহী শক্তির আক্রমণত নিহত বার্মিজ আর্মির ব্রিগেডিয়ার জেনেরেল আং জাওলিন নিহত ব্রিগেডিয়ার জেনেরেলর মৃতদেহ বার্মিজ আর্মির হাতত গতাই দিবলে বিদ্রোহী শক্তি এম এন ডি এ এ বিচারিছে যদি কোনো সঁহাৰি জনোৱা নাই বার্মিজ সেনা কর্তৃপক্ষে শীতৰ লগে লগে সমগ্র রাজ্যৰ জলাশয় বিললৈ আগমন ঘটিছে দেশী বিদেশী পরিভ্রমী চৰাই দুদিনৰ ঐতিহ্যমণ্ডিত কুহুম ফুলা বিলৰ চৌপাশে ফুলি থকা ভেট ফুলে সৃষ্টি কৰিছে এক অনন্য রূপ বিশেষকৈ জাক জাক বিভিন্ন প্রজাতির খরালি হাঁহর মাতত নকৈ প্রাণ পাই উঠিছে কুহুম ফুলা আর ইয়ার আশে পাশে থাকা জলাশয়সমূহ কোকরাঝারত আরক্ষীর এনকাউন্টার হত্যাত অভিযুক্ত অপরাধীলৈ আরক্ষীর গুলিচালনা আরক্ষীর গুলিত আহত হত্যাকারী শম্ভু কাহার পশ্চিমবঙ্গের পর আরক্ষী গ্রেপ্তার করেছিল শম্ভু কাহারক ভরিত গুলিবিদ্ধ শম্ভু কাহার চিকিৎসালয়ত চিকিৎসাধীন এক ডিসেম্বরত কোচবিহার অপরাধ গ্রেপ্তার করেছিল শম্ভু কাহারক শম্ভুর বিরুদ্ধে থানাত আছে বহুকেটা গোচর তপন চক্রবর্তী নামের অবসরপ্রাপ্ত অভিযন্তাক হত্যা করেছিল শম্ভুয়ে শম্ভুর আক্রমণত গুরুতরভাবে আহত হয়েছিল তপন চক্রবর্তীর পত্নী উড়িষ্যাত সুরা মাফিয়ার কোম্পানি জব্দ 200 কোটি টাকা বৈধ ডিস্টিলারিজর মালিকর ঘরত উদ্ধার 200 কোটি উড়িষ্যার লগতে ঝাড়খণ্ডতো চলাইছিল অভিযান বলাঙ্গীর বৌদ্ধ সম্বলপুর ভুবনেশ্বর সুন্দরগড়ত অভিযান চলায় জব্দ করে টাকা ঝাড়খণ্ডের রাঁচি আর লোহারদাগাতো অভিযান আয়কর বিভাগের কর ফাঁকির অভিযোগত চলা অভিযানত এই বৃহৎ পরিমাণের ধন জব্দ করবলে সক্ষম হয় দক্ষিণ কামরূপত রাইজে এঘরিয়া করা এটি পরিয়ালক করুণ গাথা এসাজ অন্ন চিকিৎসা আর পরিয়ালর নিরাপত্তার বাবে কেবল চকুরে ঢুকিবলগিয়া হয়েছে অসহায় মাতৃয়ে দক্ষিণ কামরূপর ভোলাগাঁওয়ের সিরাজ আলী নামৰ এজন রাইজর সভাপতি তথা গাঁওখনের মাফিয়ার আক্রোশর বলি হয়ে রেশন বজার যাতায়াত আদিকে ধরে সকলোরে পৰা বঞ্চিত হয়ে হাহাকার করেছে পরিয়ালটোৱে পরিয়ালটির এজন যুবক প্রায় 3 বছর পূর্বে সিরাজ আলীর বাসগৃহ সৌহদত মৃত অবস্থাত উদ্ধার হয়েছে এই ঘটনাত সিরাজ আলীর নাম সাঙুর খাই পড়ারতে 3গী আত্মীয় রঙাঘরের আলহী হয়েছিল এই ঘটনার পিছরে পড়াই রাইজর সভাপতি হয়ে থাকা মাফিয়া সিরাজ আলিয়ে প্রতিশোধ লওয়ার উদ্দেশ্যে বাহুবল আর রাজনৈতিক ক্ষমতা প্রয়োগ করে নিজের সিদ্ধান্ত মতে পরিয়ালটক এঘরিয়া করে রাখে শিবসাগরের কোষাগার বিষয়াক নিলম্বন চাকুরিপুরা নিলম্বন সঞ্জীব বরাক খুড়াশক্ত অবস্থাত কার্যালয়ত করায়ত্ত হয়েছিল নিবিড় বড়া কিছুদিন পূর্বে কার্যালয়ত কাম করে থাকা অবস্থাত বিষয়াগী শিবসাগর জেলা আয়ুক্ত হাতে লোটে করায়ত্ত করেছিল একবিংশ শতিকাটো উন্নয়নের মুখ নেদেখা এখন গাঁও বাট পথ দলং শিক্ষা চিকিৎসা সেবা আদির পৰা বঞ্চিত গোসাইগাঁও বিধানসভা সমষ্টির গঙ্গিয়া গাঁও দলঙৰ অভাৱত 12 মাহেই পানী গচকি আহিবলগীয়া হয় বিদ্যালয়লৈ দুর্গম বাট পথৰ বাবে অঞ্চলটোলৈ নাহে এম্বুলেন্স তথা চাৰিচকীয়া বাহন ডিমা হাছাও জিলা গ্রামোন্নয়ন বিভাগের প্রকল্প সঞ্চালক মেঘনজয় ভাউসেনের সংবাদমেল প্রধানমন্ত্রী আবাস যোজনার গৃহ নির্মাণ সন্দর্ভত সংবাদমেল সংবাদমেলত ডিমা হাছাওর মাইবাং মাহুর নিউ সাংবার আর দিয়াংব্রাং উন্নয়ন খণ্ডর খণ্ড বিষয়াসকল উপস্থিত থাকে ডিমা হাছাওত প্রধানমন্ত্রী আবাস যোজনার টার্গেট আছিল 14,161টা ঘর সরকারে এতিয়ালৈকে আবন্টন দিছে 14,048 আর এতিয়ালৈকে সম্পূর্ণ হয়েছে 10,865টা ঘর বর্তমানে নির্মাণের কাম চলি আছে 3,183টা ঘরের স্বাধীনতা সংগ্রামের লগত জড়িত পরিয়ালের জীয়রী হল গল বিদেশী 3 বছরেরও অধিক ন্যায়িক যুঁজের অন্তত নিজের দেশের নাগরিকত্ব প্রমাণ করলে 70 উদ্ধার বৃদ্ধায় গিয়া বৃদ্ধাগৰাকী বঙাইগাঁওর শালবাগান ঘোষপাড়া 10 নম্বর ওয়ার্ডের সেজে বালা ঘোষ নুমলীগড়ত বন ধ্বংসকারীর বিরুদ্ধে অভিযান অভিযানত জব্দ বৃহৎ পরিমাণের মূল্যবান কাঠ জব্দকৃত কাঠখিনির বজার মূল্য প্রায় 3 লাখ টাকা কার্বি আংলঙর নর্দার্ণ রেঞ্জর অধীনর দেউথৰ ফরেস্ট বিটৰ বনকর্মীর অভিযান পশ্চিম কার্বি আংলঙর খেরণীত অব্যাহত হাতি মানুষের সংঘাত বন্যহস্তির এটা বৃহৎ জাকে দীর্ঘদিনের পর অঞ্চলটোত মুক্ত বিচরণ করে থাকার সৃষ্টি হয়েছে আতঙ্কর খেরণি সতা মাতিখোলা জেংক্র নিহাং আদি গাঁত অব্যাহত আছে বন্যহস্তির উপদ্রব বন্যহস্তির জাকে তহিলং করেছে শশবিঘাত ধান খেতি বন্যহস্তির জাকে ভাঙি তহিলং করেছে অঞ্চলটোর বহু লোকের বাসগৃহ কিন্তু অঞ্চলটোত চলি থকা হাতির তাণ্ডব রোধত সম্পূর্ণরূপে ব্যর্থ হয়েছে বন বিভাগ
মানকাছৰত অব্যাহত আছে ভূমাফিয়াৰ দপদপনি ব্ৰহ্মপুত্ৰৰ বুকুত ভূমাফিয়াই দিনে নিশাই চলাইছে মাটি খনন কাৰ্য সকলো দেখিও চকুমুদা কুলিৰ ৰূপত দক্ষিণ শালমৰাৰ মানকাছৰ জিলাৰ বন বিভাগ ভূমাফিয়াই ব্ৰহ্মপুত্ৰত জেচিবি ট্ৰেক্টৰেৰে চলাইছে খনন কাৰ্য যাৰ ফলত অঞ্চলটোত গৰা খহনীয়া অধিক হোৱাৰ আশংকা ৰাইজৰ ইতিমধ্যে খহনীয়াৰ কবলত পৰি শ শ বিঘা কৃষিভূমি নদীৰ বুকুত জাহ যোৱাৰ লগতে গৃহহীন হৈছে বহু পৰিয়াল গুৱাহাটী পৌৰ নিগমৰ অধীনৰ এক নম্বৰ ৱাৰ্ডৰ বহুসংখ্যক ঠাইত বৰ্তমানেও নিৰ্মাণ হোৱা নাই লেতেৰা পানী ওলাই যোৱা নলা নৰ্দমা বাৰিষা অহাৰ পূৰ্বেই এক নম্বৰ ৱাৰ্ডৰ অধীনৰ লংকেশ্বৰ কৈলাশপুৰ বাকীৰ মাজত হাহাকাৰ নলা নৰ্দমাৰ সুব্যৱস্থা নাই বাবে কৈলাশপুৰৰ পথত লেতেৰা পানীৰে ভৰি পৰিছে বহুবাৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু গুৱাহাটী পৌৰ নিগমৰ এক নম্বৰ ৱাৰ্ডৰ মেম্বাৰক জনোৱাৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কলিয়াবৰৰ হাত বাগানত নথি পত্ৰ নথকাৰ বাবেই চিল কৰে প্ৰশাসনে দুখনকৈ ফাৰ্মাচী নগাঁও ড্ৰাগছ নিৰীক্ষণ বিষয়ৰ সহযোগত কলিয়াবৰৰ সহকাৰী আয়ুক্ত নৱকান্ত পেগুৰ অভিযান কলিয়াবৰৰ মিছা আৰু খিচকী এলেকাৰ বিভিন্ন ঠাইত ফাৰ্মাচীসমূহৰ আকস্মিক পৰিদৰ্শন প্ৰশাসনৰ কামৰূপ জিলাৰ ঐতিহাসিক মদনকুৰি নদীলৈ ভাবুকি আনিছে উদ্যোগসমূহে উদ্যোগসমূহৰ পৰা নিৰ্গত হোৱা ৰাসায়নিক পদাৰ্থ মিহলি পানীৰ বাবে মৃত্যুমুখত পৰিছে নদীখনৰ জীৱকুল স্তব্ধ হৈছে নদীখনৰ গতিও বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাট ভেটিলে প্ৰকাণ্ড মেথনে এই দৃশ্য বন্দী হয় মানস ৰাষ্ট্ৰীয় উদ্যানত টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত দুখনকৈ জীপেৰে মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত পৰ্যটকৰ সৈতে ছাফাৰী কৰাৰ সময়তে বাট আগুচি ধৰে প্ৰকাণ্ড মেথনটোৱে বান্দৰৰ উপদ্ৰৱত আতংকিত এতিয়া গোৱালপাৰা চহৰবাসী খাদ্যৰ সন্ধানত হুলুকাণ্ডা পাহাৰৰ পৰা নামি আহি দিনে নিশাই বান্দৰৰ জাকে ত্ৰাসৰ সৃষ্টি কৰিছে চহৰখনত কেতিয়াবা ঘৰৰ চোতালত উপদ্ৰৱ চলাই বহু সামগ্ৰী লৈ যোৱাৰ লগতে ঘৰৰ ভিতৰতো প্ৰৱেশ কৰি ৰান্ধনিঘৰৰ সকলো সামগ্ৰী খাই নিশেষ কৰে বান্দৰৰ জাকে কাজিৰঙাৰ অগৰতলী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি বনাঞ্চলৰ দাঁতি কাষৰীয়া কান্ধুলিমাৰীত হাতীৰ আক্ৰমণত নিহত এজন নিহত লোকজন ভিডিপিৰ সম্পাদক বগাই ওৰাং বন বিভাগৰ লোকৰ সৈতে হাতী খেদিবলৈ যাওঁতে হাতীৰ আক্ৰমণত মৃত্যু হয় লোকজনৰ সময়ত বন বিভাগৰ গুলী নুফুটাৰ বাবে লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ আনহাতে ঘটনাস্থলীৰ পৰা বন বিভাগৰ লোক পলাই যোৱাৰ অভিযোগ স্থানীয় লোকৰ ঘটনাস্থলীৰ পৰা বোকাখাট আৰক্ষীয়ে লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পাছতে মৃতকৰ পৰিয়ালবৰ্গ আৰু স্থানীয় ৰাইজে সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতি চামগুৰিত কৰ্তব্যৰত ৰাজহ চক্ৰ বিষয়াক দুৰ্ব্যৱহাৰ অভিযন্তা হাফিজুৰ ৰহমানৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ চক্ৰ বিষয়া ডঃ ময়ূৰপংক্ষী বৰাক দুৰ্ব্যৱহাৰ ভূমি বেদখলৰ গোচৰৰ শুনানিৰ সহায়ত দুৰ্ব্যৱহাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা হাফিজৰ কাৰ্যালয়ত অনাধিকাৰ প্ৰৱেশ কৰি অভব্য আচৰণ হাফিজুৰৰ চামগুৰি আৰক্ষীক ঘটনা সন্দৰ্ভত চক্ৰ বিষয়াগৰাকীয়ে লিখিতভাৱে অৱগত কৰাত আটক কনিষ্ঠ অভিযন্তাজনক পূৰ্বেও শিশু শ্ৰমিক নিৰ্যাতনৰ গোচৰত অভিযুক্ত আছিল হাফিজুৰ ৰহমান পূৰ্বেও আন বহু চৰকাৰী বিষয়া কৰ্মচাৰীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ আছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তাজনৰ বিৰুদ্ধে কলিয়াবৰত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ কলিয়াবৰৰ বামুণীত হাতী খেদিবলৈ গৈ আহত যুৱকজন বামুণী পথাৰৰ সুনীল তিমুং ঘৰৰ চোতালত থকা বনৰীয়া হাতী খেদিবলৈ গৈ আহত হয় যুৱকজন কলিয়াবৰত হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰাৰ বিপৰীতে বন বিভাগে ন্যূনতম সুবিধাকণ নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে মঙলবাৰী নিশা কলিয়াবৰৰ হাতীগাঁও চাহ বাগিচাৰ চালকোনা বস্তিত মৃত্যু হৈছিল দুজনকৈ লোকৰ কিন্তু ইমানৰ পাছতো বন বিভাগে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ বন্যহস্তীৰ উপদ্ৰৱৰ পৰা ৰক্ষা পাবলৈ খুমটাইৰ বিধায়কৰ মৃণাল শইকীয়াৰ বিশেষ পদক্ষেপ বন্যহস্তীৰ উপদ্ৰৱৰ পৰা ৰক্ষা পাবলৈ অঞ্চলকেইটাই ৰাজ্যৰ লগত মত বিনিময় কৰে অৰণ্য মানৱ যাদৱ পাই বিধায়ক পদ্ম হাজৰিকা আৰু মৃণাল শইকীয়া বিধায়ক পদ্ম হাজৰিকাই বন্যহস্তীক উত্তেজিত কৰাৰ বিপৰীতে সকলো লোকক সংযত হৈ থাকিবলৈ অনুৰোধ জনায় আনহাতে হাতী মানুহৰ সংঘাতৰ বাবে মানুহকে জগৰীয়া কৰে বিধায়ক পদ্ম হাজৰিকাই শিলচৰ চহৰত উচ্ছেদ অভিযান প্ৰশাসনৰ ফুটপাথ দখল কৰা দোকান উচ্ছেদ আৰক্ষী প্ৰশাসনৰ ফুটপাথ পথৰ কাষ দখল কৰাৰ বাবে দৈনিক যানজঁটৰ সৃষ্টি হৈছে প্ৰশাসনে গোপালগঞ্জ দিৱানজী বজাৰ ফটকা বজাৰৰ মাজমজিয়া ৰাজপথৰ বেদখল কৰা প্ৰায় 50খন দোকান বুলডোজাৰেৰে ভাঙি পেলাই উচ্ছেদ অভিযান চলি থাকিব জিলা প্ৰশাসনৰ এনে পদক্ষেপক অধিকাংশই আদৰণি জনাইছিল যদিও উপাৰ্জনৰ উৎস হেৰুৱাই দিক বিদিক হেৰুৱাইছে একাংশ ব্যৱসায়ী পঞ্চম দিনত ভৰি দিলে ৰন্ধন গেছ
ফিলিং প্লান্ট ট্ৰান্সপৰ্টৰ অধি ধৰ্মঘটে সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা উত্তৰ পূবৰ সাতটাকৈ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা উত্তৰ পূব পেট্ৰ এল পি জি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে কেইবাদফীয়া দাবীত ৰূপায়ণ কৰিছে ধৰ্মঘট কাৰ্যসূচী আই ইউ চি এল কৰ্তৃপক্ষই থলুৱাক প্ৰবঞ্চনা কৰাৰ অভিযোগ বন্ধ থাকিব উত্তৰ গুৱাহাটী সৰপাৰা মিৰ্জা গোপানাৰী তিনিচুকীয়া বঙাইগাঁও ডিমাপুৰ শিলচৰ আৰু দুলিয়াজান বটলিং প্লাণ্টৰ সম্পূৰ্ণ পৰিবহণ সেৱা ধৰ্মঘটৰ ফলত তীব্ৰ নাটনিৰ সৃষ্টি হৈছে ৰন্ধন গেছত মহানগৰীৰ লালমাটিত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰৰ খুন্দাত থিতাতে নিহত এগৰাকী মহিলা ঘটনাস্থলীত বহু পলমকৈ এম্বুলেঞ্চ উপস্থিত হোৱাৰ অভিযোগ ৰাইজৰ ৰাজস্থানত বসুন্ধৰা ৰাজেই হ'ব নেকি পৰৱৰ্তী মুখ্যমন্ত্ৰী বৃহস্পতিবাৰে দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক সাক্ষাৎ কৰে বসুন্ধৰা ৰাজেই ৰাজস্থানৰ লগতে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰীক লৈ অমিত শ্বাহ আৰু জে পি নাড্ডাৰ মাজতো দীঘলীয়া আলোচনা হয় দুয়ে দিনতে মুখ্যমন্ত্ৰীৰ নাম চূড়ান্ত কৰা হ'ব এছ আই টিত আজি দুই ৰাজপত্ৰিত বিষয়া এ পি এছ চি কেলেংকাৰীত এছ আই টিৰ তালিকাত থকা ৰাজপত্ৰিত বিষয়াই অনুমতি অবিহনে যাব নোৱাৰিব বহিৰাজ্যলৈ যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে এছ আই টিৰ তালিকাত নাম থকা বিষয়া এছ আই টিৰ তালিকাত থকা বিষয়া যাব নোৱাৰিব বহিৰাজ্যলৈ বহিৰাজ্যলৈ যাব লগা হ'লে অনুমতি ল'ব লাগিব এছ আই টিৰ তালিকাত থকা ৰাজপত্ৰিত বিষয়াৰ ওপৰত এছ আই টিৰ তীক্ষ্ণ নজৰ এছ আই টিৰ হাতত তালিকাত থকা বিষয়াৰ মোবাইল নম্বৰ ঠিকনা তেলেংগানা মুখ্যমন্ত্ৰীৰূপে শপত লৈ ৰেৱন্ত ৰেড্ডীয়ে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধী ৰাহুল গান্ধী ভাৰত ৰাষ্ট্ৰ সমিতিৰ 10 বছৰীয়া শাসনৰ অৱসান ঘটাই ৰেৱন্ত ৰেড্ডীৰ নেতৃত্বত তেলেংগানাত গঠন হ'ল কংগ্ৰেছৰ নতুন চৰকাৰ ডিব্ৰুগড়ৰ বকপুৰা বাইপাছত এগৰাকী মহিলাক ধৰ্ষণৰ অপচেষ্টা এটা পাখণ্ডৰ শতাব্যস্ত বাইপাছৰ অন্ধকাৰৰ সুযোগ লৈ এগৰাকী মহিলাক পথৰ কাষত নলাত বগৰাই ধৰ্ষণৰ চেষ্টা চলাই লম্পটোৱে স্থানীয় ৰাইজে লম্পটোক উত্তম মধ্যম সোধাই গতাই দিয়া আৰক্ষী এখন চোৰাং গৰুভৰ্তি গাড়ীক কেন্দ্ৰ কৰি জাগিৰোডৰ জাগি ভকত গাঁৱত উত্তপ্ত পৰিস্থিতি গৰু কঢ়িওৱা গাড়ীখনক এস্কৰ্ট দি আনিছিল এখন বিলাসী বাহনে চোৰাং গৰু সৰবৰাহকাৰী আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দি অহাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে চাৰি ৰাজ্যত নিৰ্বাচনী বিপৰ্যয়ৰ পিছতে অধিক তৎপৰ বিৰোধী শক্তি দিল্লীত কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ বাসগৃহত ইণ্ডিয়াৰ বৈঠক গুৱাহাটীৰ হোটেলত একত্ৰিত বিৰোধী ঐক্য উত্তৰ গুৱাহাটী মহাবিদ্যালয়ত এম আই ৱাই এ ডব্লিউ এ কে আই ফৰেষ্ট প্লেণ্টেশ্যন কাৰ্যসূচী বাজাজ কনজিউমাৰ প্ৰডাক্ট লিমিটেডৰ সামাজিক দায়বদ্ধ আঁচনিৰ অংশ হিচাপে ৰূপায়ণ কৰা হয় এই কাৰ্যসূচী গোলকীয় উষ্ণতা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ গুৱাহাটী মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ প্ৰচেষ্টাত ৰোপণ কৰা হয় বহুমূল্যৱান গছ গছনি মূলতঃ বৰ্তমান সময়ত পৰিৱেশত দেখা দিয়া কাৰ্বন নিষ্কাশনৰ বাবেই গুৰুত্ব আৰোপ কৰি এনে বৃক্ষ ৰোপণ কৰাৰ কাৰ্যসূচী হাতত লোৱা হয় উল্লেখযোগ্য যে উত্তৰ গুৱাহাটী মহাবিদ্যালয়ৰ এই কাৰ্যসূচীত অসমত পোৱা সকলো ধৰণৰ ঔষধি গছ গছনি উপলব্ধ থাকিব কামপুৰৰ আহোম গাঁৱৰ এখন বিদ্যালয়ত চুৰি কৰিবলৈ অহা এটা চোৰক হাতেলতে কৰায়ত্ত কৰিলে ৰাইজে আমিৰ হুছেইন নামৰ চোৰটো প্ৰৱেশ কৰিছিল শ্ৰী প্ৰেম বৰুৱা প্ৰাথমিক বিদ্যালয়ত ৰাইজে উত্তম মধ্যম সোধাই গতাই দিয়ে আৰক্ষীক কামৰূপৰ বংশৰত জোৱাৰীৰ বিৰুদ্ধে শুৱালকুছি আৰক্ষীৰ অভিযান অভিযানত গ্ৰেপ্তাৰ তিনিটাকৈ কুখ্যাত জোৱাৰী বংশৰৰ বামুণ চুবুৰীৰ পৰা আৰক্ষীয়ে হাতেলতে গ্ৰেপ্তাৰ কৰে জোৱাৰীকেইটাক কামৰূপৰ ডি এছ পি ৰাজীৱ ফৰ্তী আৰু শুৱালকুছি আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নৱজ্যোতি ডেকাৰ নেতৃত্বত অভিযান ধৃত জোৱাৰীকেইটা ক্ৰমে অমল দাস অকু মেধি আৰু বলেন দাস চিপাঝাৰত খেল মহাৰণৰ সামৰণি অনুষ্ঠানত অলিম্পিক পদক বিজয়ী বক্সাৰ শিৱ থাপা চিপাঝাৰ ক্ৰীড়া প্ৰকল্পত আয়োজিত খেল মহাৰণৰ চূড়ান্ত ফুটবল প্ৰতিযোগিতাখন উদ্বোধন কৰে আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বক্সাৰগৰাকী অনুষ্ঠানত অংশ লৈ শিৱ থাপাই কয় এই খেল মহাৰণৰ জৰিয়তে গ্ৰামাঞ্চলৰ ভাল খেলুৱৈসকলক উলিয়াই অনাত সহায়ক হ'ব এই খেল মহাৰণৰ জৰিয়তে ভৱিষ্যতে অসমৰ পৰা ভাল খেলুৱৈ ওলাব গোৱালপাৰা জলজীৱন আঁচনি নামত কোটি কোটি টকা চৰকাৰী ধনৰ শৰাধ বিগত দুটা বছৰে গোৱালপাৰা লক্ষীপুৰৰ ধামৰ ৰিজাৰ্ভ গাঁৱত নিৰ্মাণ নহ'ল জলজীৱন আঁচনি যাৰ ফলত বিশুদ্ধ পানী যোগানৰ পৰা বঞ্চিত হৈছে সাধাৰণ ৰাইজ আঁচনি নিৰ্মাণৰ বাবে মুখ্যমন্ত্ৰীয়ে বান্ধি দিয়া সময়সীমা আওকাণ কৰি বিভাগীয় ঠিকাদাৰৰ দুৰ্নীতি ঠিকাদাৰ আনিছুৰ ৰহমানে ধন আত্মসাত কৰি আঁচনিখন সময়মতে নিৰ্মাণ নকৰাৰ অভিযোগ ৰাইজৰ ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰি লঙিয়াৰ শাহান গাঁৱৰ কেইবাটাও পৰিয়াল দাও দাওকৈ জ্বলি উঠিল ধান খেৰৰ দম দুটি কণমানি শিশুৱে ফটকা ফুটাই থকাৰ ফলত সূত্ৰপাত ঘটে অগ্নিকাণ্ডত ফটকাৰ ফিৰিঙতিৰ পৰা দাও দাওকৈ জ্বলি উঠিল ধান খেৰৰ দম স্থানীয় ৰাইজৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডত প্ৰায় 10 বিঘা মাটিৰ ধান খেৰ ভস্মীভূত অগ্নিকাণ্ডৰ ফলত আতংকিত হৈ পৰে সমগ্ৰ অঞ্চলবাসী
শোণিতপুৰ জিলাৰ শিঙৰি পাহাৰৰ নিচেই কাষৰ বিস্তীৰ্ণ কৃষিভূমিত সৰিয়হ ফুলৰ দৃষ্টিনন্দন দৃশ্য। ব্ৰহ্মপুত্ৰৰ পলস পৰা এই কৃষিভূমিত এতিয়া কৃষকসকলে বিঘাই বিঘাই মাটিত সৰিয়হ খেতি কৰিছে। সৰিয়হ খেতিৰ দ্বাৰা ভাল উপাৰ্জনৰ আশা কৰিছে কৃষকসকলে। বৰপেটা ৰোডৰ শিমলাগুৰিত শোকাবহ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে মৃত্যু এজন ঠেলা চালকৰ, নিহত ব্যক্তিজন গোবৰ্ধনৰ গামাৰিগুৰি গাঁৱৰ সুশান্ত নন্দী। ৰাষ্ট্ৰীয় ঘাইপথৰ উৰণীয়া সেতু নিৰ্মাণত ব্যৱহৃত এটা ক্ৰেনে মহতিয়াই নিলে ঠেলা চালকজনক। কলভাংগা শিমলাগুৰি ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰাৰ সময়তে ক্ৰেনখনে মহতিয়াই নিলে ঠেলা চালকজনক। টিয়কত আজব ঘটনা। ছয় বছৰে বিল নাপায় ঠিকাদাৰে উঠাই নিলে পথৰ পেভাৰ ব্লক। নৱজ্যোতি কোচ নামৰ পঞ্চায়ত পৰ্যায়ৰ ঠিকাদাৰে লাভ কৰিছিল পথৰ নিৰ্মাণৰ কাম 4,08,000। ছয় বছৰে লাভ নকৰাত উঠাই নিলে পথৰ পেভাৰ ব্লক। যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণৰ তৎপৰতাত বিহাৰৰ বেগুচৰাইৰ এটা পৰিয়ালে উভতাই পালে মাতৃক। পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ ছমাহ পূৰ্বে মৰিয়নী ৰেল ষ্টেচনত উপস্থিত হৈছিল আৰতী দেৱী। অৱশেষত মহিলাগৰাকী বিহাৰৰ পৰিয়ালৰ সৈতে সংযোগ কৰা হয় যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণৰ দ্বাৰা। কলিয়াবৰৰ বৰ ভকতীৰ পথাৰত মৃতদেহ উদ্ধাৰ। এখন ব্যক্তিগত ফাৰ্মত উদ্ধাৰ যুৱকজনৰ মৃতদেহ। ফাৰ্মখনতে বিগত ডেৰ বছৰ ধৰি কৰ্মৰত আছিল যুৱকজন। দণ্ডাধীশৰ লগতে জখলাবন্ধা আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত। শিৱসাগৰৰ লাচিত কলেজৰ সমীপত গাঞ্জাসহ দুই যুৱকক আটক। ধৃত যুৱকজন মাধৱ পাল, অনুপম দাস, AS04Z9943 নম্বৰৰ স্কুটিখনত যুৱকজন লৈ আহিছিল গাঞ্জাখিনি। বৰপেটা জিলাৰ PMAY অধীনত এতিয়ালৈকে অসমৰ ভিতৰত সৰ্বোচ্চ 1,16,256 আৱাস গৃহ নিৰ্মাণ সম্পূৰ্ণ হৈছে। বিগত 30 মাহত ৰাজ্যখনত 12,00,000ৰো অধিক গৃহ নিৰ্মাণ সম্পূৰ্ণ কৰা হৈছে আৰু বৰপেটা জিলাই এই সময়ছোৱাত অসমৰ ভিতৰতে সৰ্বোচ্চ মুঠ 98,345 আৱাস গৃহ নিৰ্মাণ সম্পূৰ্ণ কৰিছে। অসম চৰকাৰে অনুষ্ঠিত কৰা খেল মহাৰণ হোজাইৰ যমুনা সমষ্টি পৰ্যায়ত সামৰণি। মুৰাজাৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত বিভিন্ন বিভাগত জয়লাভ কৰা খেলুৱৈসকলক পুৰস্কাৰ বিতৰণ কৰিবৰ বাবে জিলা প্ৰশাসনৰ ফালৰ পৰা বঁটা বিতৰণী সভাও অনুষ্ঠিত। নলবাৰী ৰাস মহোৎসৱত ভ্ৰাম্যমান থিয়েটাৰৰ অঘোষিত নাট্যযুদ্ধ। নলবাৰী ৰাস মহোৎসৱ উপলক্ষে একেলগে 13খনকৈ ভ্ৰাম্যমান থিয়েটাৰৰ নাট প্ৰদৰ্শনী। মেৰাপানীত মাওবাদীৰ লগত সম্পৰ্ক ৰখাৰ অভিযোগত অভিযুক্ত আদিত্য শইকীয়া গ্ৰেপ্তাৰ। 2012 চনৰ পৰা এটা গোচৰৰ সংক্ৰান্তত মাওবাদীৰে সম্পৰ্ক থকাৰ সন্দেহত পূৰ্বতে গ্ৰেপ্তাৰ কৰা হৈছিল। সেই সময়ৰ এছীয় নেতা আদিত্য শইকীয়াক প্ৰায় 3 মাহ কাৰাবাস খটাৰ পিছত জামিন লাভ কৰিছিল অভিযুক্ত আদিত্য শইকীয়া। বুধবাৰে নিশা আদালতত হাজিৰ হোৱাৰ নিৰ্দেশ অমান্য কৰাৰ বাবে শইকীয়াক নিজ বাসগৃহৰ পৰাই নিশা 1 বজাত মেৰাপানী আৰক্ষীক গ্ৰেপ্তাৰ কৰে। ইফালে আদিত্য শইকীয়াৰ গ্ৰেপ্তাৰৰ সন্দৰ্ভত তেওঁৰ লগতে পৰিয়ালৰ লোকে 2012 চনৰ সেই গোচৰ সন্দৰ্ভত আদালতত কোনো চমন লাভ কৰা নাছিল। হোজাইত 10 সংখ্যক সংকীৰ্তন দিৱস পালন। উদয়পুৰ গাঁৱত উদয় বাবা মন্দিৰ প্ৰাংগণত ব্ৰহ্মপুত্ৰ ভেলীৰ মণিপুৰী সম্প্ৰদায়ে আয়োজন কৰে এই দিৱস। নাইজেৰিয়াৰ পৰা সুকলমে আহি টংলাৰ জংগলপাৰাৰ ঘৰত উপস্থিত হোৱা মেঘজ্যোতি চহৰীয়াৰ ঘৰত উৎসৱমুখৰ পৰিৱেশ। কৰ্মসূত্ৰে নাইজেৰিয়ালৈ গৈ তাত পণবন্দী হৈ আছিল মেঘজ্যোতি। লোকসভা নিৰ্বাচনত ঐক্যবদ্ধৰ বাবে জুজিব বিৰোধী ঐক্যমঞ্চ। বিৰোধীৰ 15টা দলে প্ৰতিটো সমষ্টিত উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত। পাক অধিকৃত কাশ্মীৰ লাগে ভাৰতক। জম্মু কাশ্মীৰ পুনৰ গঠন বিধেয়কৰ আলোচনাৰ সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ইংগিত। ম্যানমাৰৰ নিৰ্বাচিত চৰকাৰ NUG-ৰ সতৰ্কবাণী। জুন্টা চৰকাৰৰ চাকৰি এৰিছে বহু সেনা বিষয়া। আৰক্ষীয়ে 25 ডিচেম্বৰৰ ভিতৰত জুন্টা শাসন ব্যৱস্থাৰ পৰা আঁতৰি আহিবলৈ NUG-এ দিছে শেষ সময়সীমা। যোৰহাটৰ মাৰোৱাৰী পত্নীৰ ডকাইতি কাণ্ডৰে জড়িত আৰু এটা অভিযুক্তক গ্ৰেপ্তাৰ। ৰাহুল পাল নামৰ অভিযুক্তটোক গ্ৰেপ্তাৰ। বহুবিবাহৰ বিৰুদ্ধে কঠোৰ ৰাজ্য চৰকাৰ। বিধানসভা অধিৱেশনৰ পিছতে বহুবিবাহৰ বিৰুদ্ধে চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰিব। 2026ৰ পিছত ৰাজ্যত বাল্য বিবাহ সম্পূৰ্ণৰূপে নিৰ্মূল হ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰী। গোলাঘাটৰ মেৰাপানী সীমান্তদি প্ৰতিদিনে ৰাজ্যলৈ সৰবৰাহ বিদেশী চিগাৰেট। মেৰাপানী পৰিণত হৈছে এতিয়া বিদেশী চিগাৰেট সৰবৰাহৰ সুৰক্ষিত কৰিডৰ। বৃহস্পতিবাৰে CRPFে জব্দ কৰে 134 কাৰ্টন বিদেশী চিগাৰেট। কহিমাৰ পৰা 134 কাৰ্টন চিগাৰেট গোলাঘাটলৈ সৰবৰাহৰ চেষ্টা চলাইছিল। অভিযানত চিগাৰেটসহ আটক ট্ৰাকখনৰ চালক তুমচো লফাক। শিৱসাগৰৰ প্ৰেছ ক্লাবৰ উদ্যোগত আৰু দ্য অঞ্জন দত্ত ফাউণ্ডেশ্যনৰ সহযোগত অঞ্জলি দত্ত সোঁৱৰণী অনুষ্ঠান। অনুষ্ঠানত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা শিৱসাগৰ জিলাৰ 18গৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীক জলপানী প্ৰদান।
আৰু নতুন শিক্ষানীতিৰ আধাৰত ৰাজ্যৰ বিদ্যালয়সমূহত গুৰুত্ব প্ৰদান কৰা হ'ব জনজাতীয় শিক্ষক প্ৰথম পদক্ষেপ হিচাপে 2024 বৰ্ষৰ 1 এপ্ৰিলৰ পৰা কিছু বিদ্যালয়ত আৰম্ভ হ'ব এই প্ৰক্ৰিয়া আৰু জনজাতীয় ভাষাসমূহে পূৰ্ণতা লাভ কৰাৰ বাবে 2026ৰ ভিতৰত ৰাজ্যৰ সকলো বিদ্যালয়সমূহত প্ৰৱৰ্তন কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ যাৰ বাবে 3 বছৰৰ ভিতৰত ৰোড মেপ প্ৰস্তুত কৰাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে শিক্ষা বিভাগ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ